নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ পাকঘৰলৈ আপোনালোকক স্বাগতম। আজি আপোনালোকলৈ মচুৰ মাহৰ এটা পিটিকা লৈ আহিছোঁ। চাওঁচোন আহক কেনেকৈ বনালোঁ। আজি কি বনাব? এই মচুৰ দাইলৰ পিটিকা বনাম। মচুৰ দাইলৰ ভাপত দি পিটিকা এটা বনাব লাগিব। এইটো খাবলৈ বৰ টেষ্টি হয়। এতিয়া এইকেইটা ধুই পেলাই তিয়াই থ'ব। ধুই পেলাই অকণমান দেৰি ধুই পেলাই ভাপত সিজোৱাহে পটককৈ হ'ব। 5 মিনিটমান তিতি থওক। এই দুটা পিঁয়াজ এই দুটা ফ্ৰাই কৰিব লাগিব। তাৰ লগত এইকেইটা জলকীয়া দিম, 2-3টামান দিম আৰু জলকীয়া। তাৰপৰা এইকেইটা ভাত কেৰেলা ভাপতে সেই দাইল দিওঁতেনে তাৰ ওপৰতে ভাপতে সিজাই ল'ম। মানে পিটিকা আমি যেনেকৈ পিটিকা কৰোঁ পিটিকা কৰিব লাগিব। এইকণ ধনিয়া গুড়ি, তাৰপাছত এয়া হালধি অকণমান দিম, তাৰপাছত এয়া জিৰা আৰু কালজিৰা। অকল এইকেইটা বস্তুতে হৈ যাব। পাছত আৰু তেল লাগিব আৰু নিমখ। এতিয়া এইকেইটা গুচাই লওঁ। আৰু এতিয়া পিঁয়াজকেইটা কাটি ল'ব সৰু সৰুকৈ। এনেকৈ ফালি ফালি দিলেই হ'ব। পাছত পিটিকা কৰিব সময়ত ঠাৰিডাল গুচাই দিলে হৈ যাব। এয়া মচুৰ মাহখিনি 5 মিনিটমান তিয়াই ৰখা হ'ল। এতিয়া ধুই পেলাই দিম আৰু কেনেকৈ চাব। ইয়াত পানী দিছোঁ দেই। পানী খালি বহুত বেছি কমকৈ দিব লাগিব। তাৰমানে দাইলকেইটা ভাপত সিজোৱাৰ আগতেহে সিজাব লাগিব। এইকেইটা এতিয়া তিয়াই থোৱা মচুৰ মাহকেইটা তাত দি দিয়া হৈছে। এই ভাত কেৰেলাকেইটা দাইলো সিজিব, ভাত কেৰেলাকেইকণো সিজিব। বাকী পিঁয়াজ চিয়াজ ৰেডি কৰি থোৱাহে আছে, পাছত ভাজিব লাগিব। এতিয়া ভাপত দিছোঁ যে এনেকৈ ঢাকি পেলাই ৰাখি দিলে হ'ল। 10 মিনিটমান থাকিলে হৈ যাব। আকৌ দেখুৱাম কিমানকণ সিজিলে হ'ব। পানীকণ নাইকিয়া হৈ যাব আৰু থকা পানীকণ পেলাই দিব। হৈছে নে চাব খুজিছোঁ দেই। হৈছেগৈ আৰু এয়া চব। এতিয়া অকণমান কমকৈ দি জুইটো কমকৈ দিছে। গেছটো অকণমান কমাই দি পেলাই চিমত দি পেলাই এনেকৈ ঢাকি দিম। যিকণ সিজিবলৈ বাকী আছে সেইকণ পানীতে সিজে। এয়া এতিয়া হৈছে নাই আকৌ চাওঁ। এয়া চব হ'লেই সিজিলে আছোঁ। এই ভাত কেৰেলাকেইকণো সিজি গ'ল ন? আকৌ ফ্ৰাই কৰিব লাগিব নহয়। সিজি গ'ল। আপোনালোকে এনেকৈ চাই ল'ব, নিজে মচুৰ মাহটো গম পাই যাব। পানী খালি কমকৈ দিব, কমকৈ দিলেই হৈ যাব আৰু। এতিয়া এইখিনি কাঢ়িব লাগিব। গেছটো বন্ধ কৰি দিছোঁ দেই। আকৌ কেৰাহীখন জ্বলাই লৈছোঁ। গেছৰ ওপৰত তুলিলোঁ কেৰাহীয়া দেই। এতিয়া ভাত কেৰেলাকেইকণ অকণমান ফ্ৰাই কৰিব লাগিব। এতিয়া মচুৰ মাহখনতো অকণমান নিমখ দি দিয়া হৈছে। এতিয়া আকৌ ৰঙা হোৱালৈকে পিঁয়াজখিনি ভাজি লোৱা হৈছে। মাজতে পিঁয়াজখিনি ভাজি লওঁ দেই। এখন কাঢ়ি লওঁ দেই। এয়া হৈছেগৈ আৰু দেই, ৰঙা হ'ল। জিৰা আৰু কালজিৰা কেইটামান দি দিছোঁ। এই নামমাত্ৰ মিঠি গুটি দি দিছোঁ। এখন ধনিয়া গুড়ি অকণমান দি দিছোঁ। এতিয়া এয়া হৈ গ'ল ভজা। মই গেছটো বন্ধ কৰি দিছোঁ দেই। এতিয়া এয়া গোটেই আমি দাইলখিনি এতিয়া পিটিকা কৰিম। আনো আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাবচোন আৰু কেনেকুৱা পালে জনাব। যদি ভাল লাগে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।